নমস্কাৰ বন্ধুসকল, মোৰ নাম শ্ৰী নিখিল দাস। মই এইচএছৰ ওপৰত ভিডিঅ' বনাওঁ, লগতে ডিগ্ৰীৰ ওপৰতো ভিডিঅ' বনাওঁ। তো যিবোৰে আগতে মোৰ ভিডিঅ' চাইছে তোমালোকে গম পোৱাই চাগে, আৰু যিবোৰ নতুনকৈ আহিছে তোমালোকক মই স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ। আৰু আজিৰ ভিডিঅ'টো হ'বলৈ গৈ আছে এইচএছৰ নোটছৰ ওপৰত। মানে যিহেতু এইচএছ ফাইনেল এক্সামিনেশ্যন এতিয়া সমাগত, বহুতে হয়তো নোটছ বনাইছা বা বহুতে প্ৰিপাৰেশ্যন কৰিছা বা বহুতে হয়তো এতিয়াও বনোৱা নাই। তো যিবোৰে নোটছ বনোৱা নাই বা বুজি পোৱা নাই যে ভাল নোটছ কি, কেনেদৰে নোটছ বনালে এক্সামিনেশ্যনত নম্বৰ পোৱা যায়, তো তেওঁলোকৰ বাবে আজিৰ এই ভিডিঅ'টো হ'বলৈ গৈ আছে। তো ভিডিঅ'টো সম্পূৰ্ণকৈ চাবা, তেতিয়া তোমালোকে বুজি পাবা যে কেনেদৰে নোটছ বনালে ভাল হয়। তো এতিয়া নোটছ কেনেদৰে বনাবা। তো প্ৰথমতে কওঁ যে যিবোৰ তোমালোকে কিছুমান নোটছ ফ'ল' কৰা সেইবোৰ বাদ দিয়া। মানে বজাৰত কিছুমান সস্তীয়া নোট পোৱা যায়, সেইবোৰ ফ'ল' কৰিলে একদম নম্বৰ নাপায়। তো তোমালোকে যিবোৰ নিজে হাতে বনাবা সেইবোৰ নোটছে পৰীক্ষকে মানে প্ৰাধান্য দিয়ে, সেইবোৰতে নম্বৰ দিয়ে। মই নিজে এক্সপিৰিয়েঞ্চৰ পৰা গম পাইছোঁ, আৰু বহুতে মোক কৈছেও আগতে ছাৰ বাইদেউসকলে। তো এইটো কথা মানি চলিবা যে তোমালোকে বজাৰৰ সস্তীয়া নোটৰ পৰা ডাইৰেক্ট ফ'ল' নকৰিবা। তো নিজে যিবোৰ নোটছ বনোৱা কিতাপৰ পৰা পঢ়ি সেইবোৰে ফ'ল' কৰিবা। তো এতিয়া ভাল নোটছ কাক বোলে? তো ভাল নোটছ মানে হৈছে তোমালোকে যিবোৰ নিজে পঢ়ি ভালদৰে অলপ ষ্টেণ্ডাৰ্ডকৈ নোটছটো বনোৱা নিজ হাতে, তো সেইটোৱে ভাল নোটছ বুলি কোৱা হয়। মানে ধৰা তোমালোকে কিছুমানে দাপোন পঢ়া বা কিছুমানে আগৰ ৰেংক হোল্ডাৰবিলাক কেনেদৰে লিখিছিল কুৱেশ্যন এনচাৰ, তেনেকুৱা ভাষা ইউজ কৰি অলপ ষ্টেণ্ডাৰ্ডটো মেইনটেইন কৰি তোমালোকে নিজে গম পাবা নহয় ষ্টেণ্ডাৰ্ড নোটছ কাক বোলে। তো তেনেকুৱাকৈ লিখি যিবোৰ কুৱেশ্যন এনচাৰ কৰা তাকে ভাল নোটছ বুলি কোৱা হয়। আৰু সেই নোটছ ব্যৱহাৰ কৰিলে পৰীক্ষকে নম্বৰ দিবলৈ অলপো কুণ্ঠাবোধ নকৰে। তো তোমালোকে তেনেদৰে নোটছ বনাবা আৰু তেতিয়া নম্বৰ পাবা এই পৰীক্ষাত। তো ইয়াৰ লগতে এটা কথা কৈ দিওঁ যে বহুতেই গম পোৱাই চাগে, যিবোৰে মোৰ আগৰ ভিডিঅ' চাইছা আৰু যিবোৰে নতুনকৈ হৈছে, মই তেওঁলোকক কৈ দিওঁ যে ময়ো 2022 বৰ্ষত ৰেংক পাবলৈ সক্ষম হৈছিলোঁ। আৰু মই নিজে নোটছ লিখি নিজ হাতে নোটছ লিখিছিলোঁ, আৰু সেইবোৰ মানে পঢ়িয়ে মই এনেকুৱা ভাল নম্বৰ পাবলৈ সক্ষম হৈছিলোঁ। তো মই নিজে এক্সপিৰিয়েঞ্চৰ পৰা গম পাইছোঁ যে কেনেদৰে নোটছ লিখিব লাগে বা কেনেদৰে ষ্টেণ্ডাৰ্ডটো মেইনটেইন কৰিব লাগে নোটছৰ, কেনেকুৱা শব্দবোৰ ব্যৱহাৰ কৰিব লাগে বা কেনেদৰে এটা প্ৰক্ৰিয়াত লিখিব লাগে বা কেনেদৰে এটা আৰ্হিত লিখিব লাগে কুৱেশ্যন এনচাৰ, সেইটো মই ষ্ট্ৰাকচাৰটো গম পাইছিলোঁ। তো তোমালোক যদি কাৰোবাৰ প্ৰয়োজন হয় মোক কণ্টেক্ট কৰিব পাৰা। মোক হোৱাটছআপ নম্বৰটো ভিডিঅ'ৰ পিছত দি দিম। তো তোমালোকে যিবোৰ নোটছ বনোৱা সেইবোৰ এতিয়াৰ পৰাই মানে লিখি লিখি প্ৰেক্টিছ কৰা, কাৰণ লিখি লিখি প্ৰেক্টিছ কৰিলে পিছলৈ মনত ৰৈ যায়। তোমালোকে পিছত পঢ়িম বুলি থৈ নিদিবা যে মই পিছত পঢ়িম, পৰীক্ষাৰ আগত তেনেকুৱা কৰি নথবা, তেতিয়াহ'লে বহুত মানে অসুবিধাৰ সৃষ্টি হয়। তোমালোকে এতিয়াৰ পৰা এইটো বস্তু মেইনটেইন কৰি যোৱা যে বুলেট পইণ্টছ কিছুমান লিখি ল'বা। যদি কোনোটা মানে দীঘল কুৱেশ্যন এনচাৰ হয়, লং কুৱেশ্যন এনচাৰ, সেইবোৰত মানে সৰু সৰুকৈ পইণ্টত লিখি ল'বা আৰু সেইবোৰ মনত ৰাখি ল'বা। তেতিয়া তোমালোকে পৰীক্ষা হলত নিজে বনাই লিখিব পাৰিবা। বাছ এতিয়াৰ পৰা প্ৰেক্টিছ কৰি যোৱা যে ষ্টেণ্ডাৰ্ডটো কেনেদৰে মেইনটেইন কৰিবা বা ষ্টেণ্ডাৰ্ড শব্দবোৰ কেনেদৰে ব্যৱহাৰ কৰিবা, সেইটো এতিয়াৰ পৰাই তোমালোকে মানে ঠিক কৰি থ'বা। তো শেষত এটাই কথা কওঁ, তো যিবোৰে নোটছ বনোৱা নাই এতিয়া নোটছ বনোৱাটো ষ্টাৰ্ট দিয়া, কাৰণ নোটছে বহুত মানে সহায় কৰে পিছত। আৰু যেতিয়া তোমালোকৰ পিছত সময়ৰ অভাৱ হ'ব তেতিয়া নোটছ পঢ়ি যাব পাৰিবা। কিতাপ পঢ়িব সময় নাথাকিব, তো নোটছ পঢ়ি তোমালোকে পৰীক্ষা দিব লাগিব। গতিকে এতিয়া ভালদৰে নোটছবোৰ প্ৰিপাৰেশ্যন কৰি লোৱা, তেতিয়া তোমালোকৰ বহুত সুবিধা হ'ব। আৰু মই পিছতো তোমালোকৰ কেনেদৰে টাইম মেনেজমেণ্ট কৰিব লাগে পৰীক্ষা হলত সেইবোৰ গোটেইবোৰৰ ওপৰত এটা ভিডিঅ' আনিম, আৰু কেনেদৰে মানে নোটছবোৰ এটা আৰ্হিত লিখিব লাগে তাৰ ওপৰতো ভিডিঅ' আনিম। তো সেইখিনি আজিলৈ ক'লোঁ। আৰু কাৰোবাক যদি মোৰ নোটছ লাগে, মই কেনেদৰে নোটছ লিখিছিলোঁ বুজাই দিব লাগে বা কেনেদৰে মানে লিখিছিলোঁ লিখনিসমূহ চাব বিচাৰা, তেনেহ'লে মোক কণ্টেক্ট জনাবা। মই এই নাম্বাৰটো দিছোঁ, হোৱাটছআপ নাম্বাৰ মোৰ এইটোত তোমালোকে কণ্টেক্ট কৰিলে মোৰ নোটছসমূহ পাই যাবা PDF আকাৰে। তো কিছুমান টাৰ্ম এণ্ড কণ্ডিশ্যন ফ'ল' কৰিব লাগিব, তেতিয়া তোমালোকে এই নোটছবোৰ পাই যাবা। তো আজিলৈ এইখিনি আছিল, ধন্যবাদ।